মহাকাশত লাখ লাখ কিলোমিটার আঁতৰৰ পৰা এটা গ্রহাণুৰ পৰা কিছু স্যাম্পল লৈ পৃথিবীত আহি উপস্থিত হৈছে হি নাসাৰ এখন মহাকাশ যান অসিরিস রেক্স। নমস্কাৰ, স্বাগতম জনাইছো, মই গীতাশ্রী আৰু লৈ আহিছো এই বিশেষ খবৰটো। নাসার এটা সাত বছর জোড়া দীঘলীয়া মিশন। এই মিশনটির মূল উদ্দেশ্য হয়েছে মহাকাশের একটা গ্রহাণু, একটা অ্যাস্টেরয়েডর পড়া, যে অ্যাস্টেরয়েডর নাম হয়েছে বেনু, পটেনশিয়ালি ডেঞ্জারাস একটা অ্যাস্টেরয়েড, অর্থাৎ পৃথিবীত খুন্দা মরারও যারপর আশঙ্কা আছে। তেনেকুৱা এটা অ্যাস্টেরয়েডর পড়া কিছু স্যাম্পল সংগ্রহ করে এখন বিশেষ নাসার মহাকাশ যানে ইতিমধ্যে পৃথিবীত অবতরণ করেছেহি। নাসার সেই মহাকাশ যান অসিরিস রেক্সর পৰা এটা বিশেষ অংশ আহি পৃথিবীত অবতরণ করলে, অবতরণ করা ঠাই হয়েছে সেয়া হয়েছে সল্ট লেক সিটির আমেরিকার উটাহ মরুভূমি। উটাহ মরুভূমিত অবতরণ করার লগে তাত সাজু হয়ে থাকা নাসার এটা রিকভারি ক্রুয়ে এই গোটে স্যাম্পল খিনি সংগ্রহ করলে মাত্র দেড় ঘন্টামান সময়ের ভিতরতে। আর তারপর এতিয়া এই স্যাম্পল রখা হয়েছে নাসার জনসন স্পেস সেন্টার, হুস্টন স্থিত জনসন স্পেস সেন্টার। আর ইয়াত এতিয়া নাসার গবেষণা পরীক্ষা নিরীক্ষা গোটেখিনি অধ্যয়ন আরম্ভ হব। এটা প্রশ্ন আপনার নিশ্চয় মনলো আহিছে যে এই অ্যাস্টেরয়েড এটার নাসা এই যেখিনি স্যাম্পল আনিছে, যেখিনি মাটি শিল বালি জাতীয় যেখিনি অ্যাস্টেরয়েডটোর নমুনা সংগ্রহ করেছে, ইয়ার নাসার মূল উদ্দেশ্যনটো কি? উদ্দেশ্য আছে, উদ্দেশ্য হয়েছে এই বেনু নামের যেটু অ্যাস্টেরয়েড, যেটু গ্রহাণু, এই গ্রহাণুটো যি পৃথিবীর প্রতি ছবছরের মূরে মূরে পৃথিবীর কাষ চাপেহি, এই গ্রহাণুটোর বহু নজনা কথা আমি জানিবলৈ পাৰিম। আৰু আরম্ভণিতে কৈছো যে এই গ্রহাণু বেনুর পৰা আছে কিছু রিস্ক, পটেনশিয়ালি ডেঞ্জারাস অ্যাস্টেরয়েড বুলি যাক অভিহিত করা হয়েছে, কিয়নো পৃথিবীত আহি হয়তো আজিরে পৰা প্রায় 159 বছর পিছত এই গ্রহাণুটোয়ে হয়তো পোনপটিয়াকৈ খুন্দিয়াবও পাৰে। যদিও বা আশঙ্কা আছে বা সম্ভাবনা ইয়ার একেবারে ক্ষীণ, কিন্তু বিজ্ঞানীয়ে না চাই কোনো ধরনের রিস্ক লবলৈ বিচৰা নাই। আৰু ইয়াৰ বাবে এই গ্রহাণুটোৰ পৰা স্যাম্পল সংগ্রহ কৰিছে নাসায়, যি স্যাম্পল বর্তমান হুস্টনত পাইছেহি আৰু এতিয়া পরীক্ষা নিরীক্ষাখিনি আৰম্ভ হব। স্পেস ক্যাপসুলটো যত আহি অবতরণ করলেহি প্যারাশুটৰ জৰিয়তে অসিরিস রেক্স মিশনের পৰা বা অসিরিস রেক্স সেই স্পেস ক্রাফ্টখনৰ পৰা, যি প্যারাশুটৰ জৰিয়তে এটা বিশেষ এটা কলা সদৃশ আপুনি যি দেখিছে উটাহ মরুভূমির এই মিলিটারি ট্রেনিং রেঞ্জৰ পৰা যিটো ক্যাপসুল ইতিমধ্যে নাসায় সংগ্রহ কৰিছে, সেই ক্যাপসুলটো অবতরণ কৰা হৈছিলে অসিরিস রেক্স স্পেস ক্রাফ্টখনৰ পৰা। আৰু এই ক্যাপসুলটোর ভিতরতে বা এই বিশেষ এই যেটো অংশ দেখিছে কোলা রঙের এই অংশটোর ভিতরতে এটা ক্যানিস্টার এটা আছে, সেই ক্যানিস্টারটোতে প্রায় 250 গ্রাম মহাকাশের এটা গ্রহাণুর মাটি আছে, যি মাটি এতিয়া পরীক্ষা নিরীক্ষা করবলে সাজু হয়েছে নাসায়। ইয়ার উদ্দেশ্য এয়া যে এই মাটিখিনি বা এই শিল জাতীয় যিখিনি ইয়াত শিল বালি জাতীয় যিখিনি মাটি থাকিব সেই গ্রহাণুটোৰ, সেই গ্রহাণুটো যথেষ্ট কার্বন রিচ এটা গ্রহাণু। তারপরা নাসায় আমার সৌরজগতের উৎপত্তি কেতিয়া হয়েছিল, কেনেকৈ হয়েছিল, তেনেকুৱা ধরনের কিছু কথা জানিবলৈ সক্ষম হব বুলি নাসায় আশাবাদী। এনেকুৱা এটা স্যাম্পলক টাইম ক্যাপসুল বুলিও কব পাৰি। টাইম ক্যাপসুল অর্থাৎ উৎপত্তি কেনেকৈ হয়েছিল, সৌরজগতত আমার গোটে সৌরজগতটোর উৎপত্তির আড়ত কি কি আছে, বা এই অ্যাস্টেরয়েডটো, যেহেতু এই অ্যাস্টেরয়েডটো একেবারে যথেষ্ট পুরনি, লাখ লাখ বছর পুরনি এটা অ্যাস্টেরয়েড, কোটি কোটি বছর পুরনি এটা অ্যাস্টেরয়েড, এই অ্যাস্টেরয়েডটোর আরম্ভণি কত হয়েছিল, এই অ্যাস্টেরয়েডটোর কথা জানিব পারিলে, যে অ্যাস্টেরয়েডটো সৌরজগতর সৃষ্টির সময়ের পরাই মহাকাশত ঘুরি আছে, এই গ্রহাণু বেনুর কথা আমি যদি আরো অধিক জানিব পারো ভালদরে, সৌরজগতের উৎপত্তি কেনেকৈ হয়েছিল,
পৰজগতৰ লগতে পৃথিৱীৰ সৃষ্টি কেনেকুৱা আৰু পৃথিৱীৰ সৃষ্টি বিশেষকৈ পৃথিৱীত জীৱনৰ আৰম্ভণি কেনেকুৱা এনেকৈ কিছু কথা নাচাই উদঘাটন কৰিব পাৰিব। তাৰ বাবে এই ছেম্পলৰ এই 250 গ্ৰাম ছেম্পলৰ আছে যথেষ্ট গুৰুত্ব। ভৱিষ্যতলৈকে ইয়াৰ বহু নতুন ৰহস্য উদঘাটন কৰাত সহায় কৰিব। আৰম্ভণিতে কৈছোঁ যে কাৰ্বন ৰিচ এটা এষ্টৰয়েডত যথেষ্ট পৰিমাণৰ এই এষ্টৰয়েডটোৰ যি শিলাখণ্ড বা যি এই বৃহৎ শিলাখণ্ডটোৰ যিধৰণে যি পদাৰ্থ আছে তাত যথেষ্ট পৰিমাণৰ কাৰ্বন আছে আৰু এই কাৰ্বন জীৱনৰ বাবে অত্যন্ত জীৱনৰ আৰম্ভণিৰ বাবে অত্যন্ত গুৰুত্বপূৰ্ণ আছিল আৰু তেনেকৈ জীৱনৰ আৰম্ভণি হৈছিলে পৃথিৱীত। ইয়াৰ নতুন নতুন ৰহস্য উদঘাটন কৰিব নাচাই পাৰিব। আৰু কেনেবাকৈ যদি এই এষ্টৰয়েডটো এষ্টৰয়েড বেনুৱে আজিৰে পৰা প্ৰায় 159 বছৰ পিছত 1982 চনৰ ছেপ্টেম্বৰ মাহত আহি পৃথিৱীত খুন্দিয়াইহি এম্পায়াৰ ষ্টেট বিল্ডিঙৰ সমান ডাঙৰ এই এষ্টৰয়েডটো আৰু যদিহে খুন্দিয়াই তেনেহ'লে প্ৰায় সেই 22টাকৈ এটমিক বোমাৰ শক্তিৰে খুন্দিয়াবহি সেই এষ্টৰয়েডটোক কেনেকৈ প্ৰতিহত কৰিব পৰা যাব এই ধৰণৰ কথা কিছু নাচাই জানিব পাৰিব। নাচাৰ এই যি দীঘলীয়া পৰিকল্পনা য'ত এই ডেঞ্জাৰাছ এষ্টৰয়েডটোৰ পৰা কেনেকৈ হাত সাৰিব পৰা যাব যদিহে পৃথিৱীত খুন্দিয়াৰ উপক্ৰম ঘটে সেইখিনি কথা নাচাই জানিবলৈ চেষ্টা কৰিব। আৰু এই 7 বছৰ জোৰা যি নাচাৰ পৰিকল্পনা এই পৰিকল্পনা অন্তিম পৰ্যায়ত এতিয়া নাচাহি উপনীত হৈছে কিয়নো ইতিমধ্যে ছেম্পল আহি পৃথিৱী পাইছেহি। ছেম্পলখিনি অধ্যয়ন কৰাৰ লগে লগে সেই শিলাখণ্ডৰ কিছু নমুনাৰ অধ্যয়ন কৰাৰ লগে লগে এষ্টৰয়েডটো সম্পৰ্কে বহু নতুন জ্ঞান পাব, বহু নতুন জ্ঞান লাভ কৰিব নাচা আৰু তাৰ পৰাই বহুখিনি নতুন কথা জানিব পৰা যাব। এটা কেনিষ্টাৰ সদৃশ এবিধ কণ্টেইনাৰৰ ভিতৰত এই 250 গ্ৰাম ছেম্পল আছে আৰু যেতিয়া ৰিকভাৰী ক্ৰুৱে এই ছেম্পলখিনি সংগ্ৰহ কৰিছিলে তেতিয়া কাষৰ কিছু মাটিও আচলতে সংগ্ৰহ কৰা হৈছিলে। ততাতৈয়াকৈ প্ৰায় 1.5 ঘণ্টামানৰ ভিতৰত এটা অতি ক্লিন ৰুম এটাত ৰখা হৈছিলে আৰু তেনেকুৱা ক্লিন ৰুম এটাতেই বৰ্তমান হোষ্টেনত ৰখা হৈছে আৰু এই ক্লিন ৰুমৰ পৰাই পৰীক্ষা নিৰীক্ষাবোৰ চলাই নিব নাচাই। আটাইতকৈ ডাঙৰ চেলেঞ্জটোৱে হৈছে, প্ৰত্যাহ্বানটোৱে হৈছে যে কোনো ধৰণৰ কণ্টামিনেশ্যন এনেকুৱা ছেম্পল এটাত হ'বলৈ নোৱাৰে। কণ্টামিনেশ্যন অৰ্থাৎ আমাৰ পৃথিৱীৰ কোনো ধৰণৰ পদাৰ্থ ইয়াত আহি লগ কৰাব নোৱাৰে, তেনেকুৱা ধৰণৰ পৰিৱেশ একেবাৰে আঁতৰাই এভইড কৰি চলিব লাগিব কিয়নো তেতিয়াহে ইয়াৰ প্ৰকৃত যি কেৰেক্টাৰিষ্টিক্স এই ছেম্পলখিনিৰ যিখিনি প্ৰকৃত চৰিত্ৰ সেয়া একেবাৰে নিভাজভাৱে আমাৰ যি নাচাৰ বিজ্ঞানীসকল আছে নাচাৰ বিজ্ঞানীয়ে অধ্যয়ন কৰিব পাৰিব। আৰু জানেনে যোৱা 2016 চনৰ ছেপ্টেম্বৰ মাহত এই যানখনে উৰা মাৰিছিল সেই বেনু এষ্টৰয়েড দিশে অছিৰিছ ৰেক্স নামৰ যানখন। অছিৰিছ ৰেক্স মানে অৰিজিনছ স্পেক্ট্ৰেল ইণ্টাৰপ্ৰিটেশ্যন ৰিচৰ্চ আইডেণ্টিফিকেশ্যন এণ্ড ছিকিউৰিটি ৰেগলিট এক্সপ্ল'ৰাৰ। এই যানখনে যেতিয়া উৰা মাৰিছিল সেয়া আছিল ছেপ্টেম্বৰ মাহ, 8 ছেপ্টেম্বৰ 2016 চন। তাৰপিছত যেতিয়া ছেম্পল কালেকশ্যন কৰিলে সেয়া 20 অক্টোবৰ 2020 চন আৰু তাৰপিছত 10 মে 2021 চনত এই স্পেচ ক্ৰাফ্টখনে উভতনি যাত্ৰা আৰম্ভ কৰিছিল বেনু এষ্টৰয়েডৰ পৰা। অৰ্থাৎ সুদীৰ্ঘ প্ৰায় 7 বছৰ জোৰা এটা দীঘলীয়া পৰিক্ৰমা। এতিয়া নাচাৰ এই গোটেই গৱেষণা অধ্যয়ন এতিয়া আৰম্ভ হ'ব এই 250 গ্ৰাম ছেম্পলৰ পৰা আৰু ইয়াৰ পৰা নতুন নতুন কথা ওলাব। আৰু লগতে আপোনালোকক জনাই থওঁ যে আমেৰিকাৰ ইতিহাসত ইয়াৰ পোনপ্ৰথমবাৰৰ বাবে ইমান বৃহৎ পৰিমাণৰ আৰু গোটেই পৃথিৱীৰ ভিতৰতে ইমান বৃহৎ পৰিমাণৰ অৰ্থাৎ 250 গ্ৰামৰ যি ছেম্পল সেয়া কোনো এটা এষ্টৰয়েডৰ পৰা লৈ অনা হৈছে আমেৰিকাৰ বাবে ইয়াৰ প্ৰথমবাৰৰ বাবে এনেকুৱা এটা ঘটনা। আৰু এতিয়া এইখিনিৰ ওপৰত ভিত্তি কৰিয়েই ভৱিষ্যতৰ বহুখিনি দিশ উন্মোচন কৰিবলৈ সক্ষম হ'ব, মহাকাশ সম্পৰ্কীয় নতুন নতুন গৱেষণাৰ ই বাট মুকলি কৰিব নাচাৰ এই ষ্টাডি বা এই মিছনে ভৱিষ্যতৰ নতুন নতুন বাট মুকলি কৰাৰো বিভিন্নজনে সম্ভাৱনা দেখিছে। নমস্কাৰ।